কিবা ফলোআপ ইনভেস্টিগেশন হৈছিল নে সুইসাইড কেসটো রেকর্ডস অনুসৰি দ্য কেস ওয়াজ ক্লোজ বাট ওয়াজ ইট সলভড কিন্তু হাউ ইজ দ্যাট রিলেভেন্ট নাও সেইটো যে সুইসাইডে আছিল পুলিশে কনফার্ম কৰিছিল নে নাই সুইসাইড ক্যান বি স্টেজড আপোনালোকৰ ৰেকৰ্ডত ৰিজন অফ সুইচাইডৰ বিষয়ে ক'ৰবাত মেনশ্যন আছিল নে বা কোনো সুইচাইড নোট ময়ো জানিব বিচাৰিছিলোঁ কাৰণটো বাট নাথিং অন ৰেকৰ্ডছ এণ্ড ন' সুইচাইড নোট বাট ৱাই ডিড হি কমিট সুইচাইড সেই ঘটনাৰ পাছত হঠাৎ তেওঁৰ পত্নী নিৰুদ্দেশ হ'ল কিয় 35 বছৰৰ পিছত হঠাৎ কোনোবাই পদ্মলোচন বৰুৱাক এই মানুহগৰাকীৰ কথা সোঁৱৰাই দিলে কিয় Questions. Answer lage. Korobisoli ha etiyo jiye ase ne? Yeah, main question. Spashto to nai. Kinu yak Mr. Boruai likhise je teo bhabe Korobi etiyo jiye ase. মাত্ৰ বৰ চিনাকি লাগিল